Hi, I am Yusuf Pathan. I am coming to Harinavi Sporting Club in Calcutta. প্ৰিয় দৰ্শক ৱেলকাম টু আৱাৰ চেনেল কুক এণ্ড মুভ ঠিকেই ধৰিছে ইউছুফ পাঠান ভাৰতীয় ক্ৰিকেট দলৰ এক্স প্লেয়াৰ যোৱাকালি ইউছুফ পাঠান আমাৰ ওচৰৰ এখন ক্লাব হৰিনাবি স্পৰ্টিং ক্লাবত আহিছিলে এখন টেনিছ বল ক্ৰিকেট টুৰ্ণামেণ্টৰ ফাইনেলত তেওঁ চিফ গেষ্ট হৈ আমাৰ ইয়াত আহিছিলে য'ত ফাইনেলত উইনাৰ টিমৰ কাৰণে 4 লাখ টকামান প্ৰাইজ মানি আছিলে আৰু লগত ডিজে বিলাকো আছিলে আৰু কলিকতা আৰু মুম্বাইৰ পৰা ছিংগাৰবিলাকো ইয়াত পাৰফৰ্ম কৰিছে যোৱাকালি সো আমিও গৈছিলোঁ ফাইনেল খেলখন চাবলৈ তাৰে গ্লিম্পছবিলাক অলপ আমি দেখুৱাই দি আছোঁ আপোনালোকক পেকড আপ আছিলে স্পেক্টেটৰ যিটো কেপাচিটি সেইটো পুৰা পেকড আপ হৈ গৈছিলে যোৱাকালি দেওবাৰে তেওঁ আহিছিলে আৰু ফাইনেল খেলখন দুটা ছেমিফাইনেলৰ লগত এটা ফাইনেল খেল যোৱাকালি ইয়াত হৈছে Ducha. এইখন আমাৰ কুক এণ্ড মুভৰ গাৰ্ডেনৰ পৰা আমি দেখুৱাইছোঁ এখন এডেনিয়াম ফ্লাৱাৰ এই গছজোপা আমি কেনেকৈ মেইনটেইন কৰোঁ তাৰ ভিডিঅ' আমি পিছত আপলোড কৰি দিম বাই দ্য ৱে মই আপোনালোকৰ হোষ্ট সৌভিক ক্ৰিকেট খেল আৰু গাৰ্ডেনিং কৰি পেলাই আমি আজি ডিনাৰৰ কাৰণে সাজু হৈছোঁ এতিয়া আমি বনাম আলু কা পৰাঠা তাৰ কাৰণে পিঁয়াজ জলকীয়া আৰু ধনিয়া পাত আমি চপ কৰি লৈছোঁ লগত জিৰা আৰু ধনিয়া আমি ড্ৰাই ৰোষ্ট কৰি পেলাই গুড়ি বনাই লৈছোঁ মিক্সিত দি ইয়াত আমি মেছ কৰি লৈছোঁ সিজাই লৈছিলোঁ এই আলুখিনি প্ৰেছাৰ কুকাৰত এতিয়া বাটাৰ লগত পিঁয়াজ ধনিয়া আৰু কেঁচা জলকীয়া দি আমি এইটো গোটেইখিনি একেলগে মিক্স কৰি দিছোঁ এইটো যিটো আলু আমি প্ৰিপেয়াৰ কৰি আছোঁ সেইটো আমি ষ্টাফিঙত ইউজ কৰিম আৰু লগত ব্লেক সল্ট আমি ইয়াত দিছোঁ এতিয়া আটা আৰু ময়দা 50-50 ইউজ কৰি পেলাই তাৰ লগত চাট মছলা আমি মিহলাই দিছোঁ আৰু লগত নিমখ আৰু ধনিয়া আৰু জিৰা গুড়ি যিটো আমি ড্ৰাই ৰোষ্ট কৰি বনাইছিলোঁ সেইটো আমি দি পেলাই এনেকৈ এটা ডো বনাই লৈছোঁ এতিয়া ডোটো আমি সৰু সৰুকৈ কাট কৰি তাৰ মাজত অলপ বেছিকৈ আলু দি আমি ষ্টাফিং দি দিছোঁ ইয়াত এনেকৈ আপোনালোকে ৰেডি কৰি ল'ব পাৰে আৰু আশা কৰিছোঁ আপোনালোকক বুজিবলৈ ইয়াত অসুবিধা হোৱা নাই এনেকৈ আমি প্ৰিপেয়াৰ কৰিছোঁ আৰু লগত পৰাঠাটো আমি এনেকৈ ৰেডি কৰি লৈছোঁ এইটো লাহে লাহেকৈ ৰেডি কৰি ল'ব আৰু অলপ ময়দা অলপ তলত বেছিকৈ দি দিব সো ষ্টিক নকৰিব তেতিয়াহ'লে আৰু এইটো আমাৰ ৰেডি হৈ গৈছে অলমষ্ট এতিয়া আমি ড্ৰাই ৰোষ্ট কৰিম এইটো ইয়াত আমি নন ষ্টিক টাৱা ইউজ কৰিছোঁ আৰু এনেকৈ ড্ৰাই ৰোষ্ট কৰি পেলাই অলপ ঘিউ দি পেলাই আমি এইটো অলপ পৰিমাণে ঘিউ দি পেলাই আমি এইটো ৰেডি কৰি লৈছোঁ আলু কা পৰাঠা এইটো আৰু আমি আলুৰ দমৰ লগত আজি ডিনাৰত চাৰ্ভ কৰিম আপোনালোকে দেখিবলৈ পাইছে প্ৰিপাৰেশ্যনখন কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট বক্সত জনাব ভাল লাগিলে চেনেলখন অলপ ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ ফৰ ৱাচিং